আপুনি এইটো কি ৰান্ধিছে? এইটো মাহৰ দালি ৰান্ধিছে। এইটো কেনেকে ৰান্ধিছে আৰম্ভণিৰ পৰা কওকচোন অকণমান। মানে ইয়াত পানী দিলোঁ, মাহৰ দালি আৰু সাৰ দিলোঁ, চৌদা সাৰ হয় আৰু মছলা কিবা দিব নেকি? মছলা মানে পাঁচফোৰণ আছে, শুকান জলকীয়া, এনেকৈ পিঁয়াজ পাত, এনেকৈ চম্বৰ মাৰি পেলাই সেইটো সামগ্ৰী মাহৰ দাইলটো হৈ যাব। হালধি দিব লাগিব? হালধি দিব নালাগে। এয়া মাহৰ দাইল, ইতিমধ্যে সিজিছে মাহৰ দাইল, কিন্তু এই মুহূৰ্তত নমাই থোৱা হ'ব। এতিয়া ইয়াৰ পাছত যিটো ৰন্ধন প্ৰণালী সেয়া হৈছে যিটো শামুক আছিলে, মই ইতিমধ্যে কৈছোঁ, সেয়া শামুকটো কিছু সময়ৰ বাবে ইয়াতে ভাজা হ'ব, তাৰ পাছতহে ইয়াৰে পৰৱৰ্তী পৰ্যায়লৈ নিয়া হ'ব। কি ধৰণে ৰন্ধা হয় মই সম্পূৰ্ণভাৱে দেখুৱাই যাম এই ভিডিঅ'টোত। পিঁয়াজ পাত এইটো কিমান সময় ভাজিব লাগিব? 15 মিনিট ভাজিলে হ'ল, বইল কৰা আছে এইটো। তাৰপিছত আৰু মাহৰ দালটো ভাজি দিম, তাৰপিছত অলপ সিজাই দিম, তাৰপিছত হৈ যাব। তাৰপিছত হৈ যাব। এইটো শামুকটো বইল কৰি লৈছে, আগত বইল কৰিছে। এইটো ইয়াৰ পৰা এয়া মাহৰ দাইলকণৰ ওপৰত শামুক দি দিয়া হৈছে আৰু এতিয়া কিছু সময় ৰান্ধাৰ পাছত এইটো খোৱাৰ বাবে সম্পূৰ্ণ হৈ উঠিব।